नमस्कार बंधु बान्धवी सकल मोर चेनेलर पुनर एटी नतुन भिडिओले आपोनालोकक स्वागतम जनाइछो। बंधु बान्धवी सकल बेहारबाड़ी आउटपोस्टर जनप्रिय अभिनेत्री आरु आपोनालोक सकलुए मरमर अभिनेत्री बिउटी बाइलिंगर आछे एटी बहुते बेसी भाल खबर। तेउ ए भाल खबरटोनु कि जानिबोले भिडिओटो हेखर लैके साबो। बिउटी बाइलिंगर अभिनय चाय आपोनालोके निश्चय भाल पाय। बर्तमान समय सरसंख्यक लोके बिउटी बाइलिंगक चिनी पाय। যোৱাকালি বিউটি বাইলুঙে তেওঁ ইনষ্টাগ্ৰাম একাউণ্টত 200K ফলোৱাৰ্ছ কমপ্লিট কৰিবলৈ সক্ষম হৈছে। সেয়েহে তেওঁক তেওঁ অনুৰাগীসকলে শুভেচ্ছা জ্ঞাপন কৰিছে। বিউটি বাইলুঙেও তেওঁ অনুৰাগীসকলক ধন্যবাদ জ্ঞাপন কৰিছে। আমাৰ চেনেলৰ তৰফৰ পৰাও বিউটি বাইলুঙলৈ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। বন্ধুসকল, এইটোৱে আছিল বিউটি বাইলুঙৰ ভাল খবৰ। আপোনালোক কোনে কোনে বিউটি বাইলুঙৰ অভিনয় চাই ভাল পায় প্লিজ তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ ভিডিঅ'টোত লাইক এটা কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।